চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোক যদিহে এই চেনেলটো নতুন তেন্তে মোৰ চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি দিব আৰু এবাৰ বেল আইকনটো প্ৰেছ কৰি দিব আৰু অল কৰি দিব যাতে আহি থকা প্ৰত্যেকটো নটিফিকেশ্যন আপোনালোকৰ সন্মুখত পোনপ্ৰথমতে পায়। আজি মই থাম্বনেইলটো দেখি গম পাইছে মই কি বিষয়ত ভিডিঅ' বনাবলৈ লৈছোঁ। আচলতে স্কিন কেয়াৰ টিপছ এটা আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ, যিটো নেকি অতি সহজ। আপোনালোকৰ সকলোৰে ঘৰতে থকা বস্তুৰ পৰা এইটো বনাই পেলাই ইউজ কৰিব পাৰিব। সকলোৰে পাকঘৰত এইকেইটা বস্তু থাকেই, গতিকে মই ভাবিলোঁ আজি এটা আপোনালোকলৈ এনেকুৱা এটা আগবঢ়াওঁ ভিডিঅ' যিটো আপোনালোকে সকলোৱে ব্যৱহাৰ কৰিব পাৰে আৰু আপোনালোকৰ সকলোৰে ঘৰতে উপলব্ধও থাকে। এতিয়া প্ৰথমটো বস্তু হৈছে এল'ভেৰা জেল। ডাইৰেক্ট জেলটো ল'লেও হ'ল, নাইবা মই পাতটো লৈছোঁ অকণমানি পাত এটা, আৰু লাগিব অকণমান দৈ গাখীৰ। দৈ লৈছোঁ অকণমান, আৰু লাগিব পিঠাগুড়ি। যিকোনো চাউলৰ পিঠাগুড়ি হ'লেই হ'ল। ইয়াতে পিঠাগুড়িখিনি আছে, পিঠাগুড়িখিনি মই পানী দি পেলাই ধুনীয়াকৈ সিজাই লৈছোঁ। এইখিনি ধুনীয়াকৈ সিজাই লৈছোঁ পানী দি পেলাই, অলপমান সৰহকৈ পানী দি পেলাই সিজাই যেতিয়া ভালকৈ সিজিছে বস্তুটো অকণমান টান হৈছে, তেতিয়া মই এইটো নমাই লৈছোঁ আৰু ঠাণ্ডা হ'বলৈ দিছোঁ। এতিয়া ঠাণ্ডা হ'ল বাৰু, এতিয়া লগাব পাৰিম। তাকে আপোনালোকক দেখাওঁ এইটো কেনেকৈ ইউজ কৰিব পাৰি। আচলতে চাউলটো আমাৰ চাউলত যিখিনি থাকে সেইখিনি আমাৰ স্কিনৰ কাৰণে বহুত উপযোগী। এণ্টি অক্সিডেণ্ট থাকে যিবিলাক আমাৰ স্কিনৰ কাৰণে বহুত ভাল। আমাৰ স্কিনটো লাইট কৰাত সহায় কৰে আৰু ব্ৰাইটনিং কৰাত সহায় কৰে। বহুত বেছি ধুনীয়া হয়, জিলিকি থাকে স্কিনখন। আৰু লগতে একেবাৰে ক'লা স্কিন কেতিয়াও সম্পূৰ্ণকৈ বগা হোৱাটো সম্ভৱ নহয়, কিন্তু 10% এইটো ইউজ কৰি পেলাই আপুনি যদি মাহটোত 15-20 দিন এইটো ইউজ কৰে, 10% হ'লেও আপোনাৰ স্কিনটো আগতকৈ লাইট হ'ব, অকণমান বগা হ'ব আগতকৈ। বহুত বেছি মই বগা হ'ব বুলি আপোনালোকক ক'ব নোৱাৰোঁ, সেইটো কেতিয়াও সম্ভৱ নহয়। গতিকে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই পিঠাগুড়িখিনি সিজাই লৈছোঁৱেই, এইখিনি সিজাই লৈছোঁ এনেকৈ বাতি এটাত। তাৰপিছত ইয়াতে মই এতিয়া দৈ এড কৰিম। পিঠাগুড়ি এইখিনি দৈটো আমাৰ স্কিনৰ কাৰণে খুব বেছি ভাল। আপোনালোকে এনেই অকল চিম্পুলকৈ দৈটো ইউজ কৰিব পাৰে। যাৰ স্কিন ড্ৰাই সেইবিলাকৰ কাৰণেতো আৰু ভাল, বহুত বেছি ভাল, বহুত ধুনীয়া কাম কৰে। আৰু অইলি স্কিনৰ মানুহেও এনেকৈ মিক্স কৰি অইলি স্কিনৰ সকলেও এনেকৈ লগাব পাৰিব। ডাইৰেক্ট অইলি স্কিনত দৈটো লগালে অকণমান তেলেতীয়া নিচিনা হয়, এনেকৈ ইউজ কৰিব পাৰিব, কোনো প্ৰব্লেম নহয়। ইয়াতে মই দৈখিনি এড কৰিলোঁ, গোটেইকণ দি দিম যিমানকণ আছিলে। ধুনীয়া এটা ফেচ পেক হ'ব। এইটো এল'ভেৰা পাত। মই ইয়াৰ পৰা জেলটো উলিয়াই ল'ম। এতিয়া ছাইডকেইটা কাটি ল'লোঁ আৰু ওপৰকণ তলকণ কাটি ল'লোঁ ধুনীয়াকৈ। এতিয়া মই এইটো এনেকৈ বাকলিটো গুচাই, এইখিনি চব ইমান ধুনীয়া জেল আছে ভিতৰত। যদি কাৰোবাৰ ঘৰত এনেকুৱা নেচাৰেল আছে পাত, এল'ভেৰা পাত, তেতিয়াহ'লে আপোনালোকে জেলটো এক্সট্ৰাকৈ কিনা জেলটো ইউজ নকৰিব, এইটোৱে কৰিব। এইটো বহুত বেছি ভাল হয় স্কিনৰ কাৰণে। চামুচখনেদি এনেকৈ কৰি মই এতিয়া উলিয়াই ল'ম। আপোনালোকেও এইটো ঘৰত এবাৰ ট্ৰাই কৰি চাবচোন, ইমান ধুনীয়া হয়। মই আগতেও ট্ৰাই কৰিছোঁ আৰু আপোনালোকে লাইভ ৰিজাল্ট পাব, ইমান এটা ধুনীয়া ৰিজাল্ট পাব। আপোনালোকে নিজে কৰি চাব, তেতিয়া গম পাব। এইটো মই এতিয়া ইয়াত এল'ভেৰা আৰু দৈটো মিক্স কৰা হৈ গ'ল, মিক্স কৰি দিছোঁ। ইয়াত এড কৰি পেলাই ধুনীয়াকৈ পূৰা ফেটি ল'ব। তাৰপিছতে অলপ সময়ৰ কাৰণে লগাই থৈ দিব লাগিব। এইটো পিঠাগুড়িটো যে বহুত ধুনীয়া ৰিজাল্ট আহে। আপোনালোকে অকল চিম্পুলকৈ পিঠাগুড়িটো সিজাই পেলাইও লগাই পেলাই এনেকৈ অলপ মাছাজ কৰিব পাৰে, নহ'লে ফেচ পেক লগোৱাৰ নিচিনাকৈ ধুনীয়াকৈ মুখখনত লগাই পেলাই 15-20 মিনিটমান ৰাখি থৈ পেলাই ধুই দিলেও হ'ল। নাইবা আপোনালোকে ধুনীয়াকৈ মুখখনত মাছাজ কৰিব। মই দেখাই আছোঁ আপোনালোকক।
এইখিনি চাওক ধুনীয়াকৈ মিলি গ'ল, এইখিনি ধুনীয়াকৈ মিলি গ'ল। অতি সহজ, আপোনালোকৰ প্ৰত্যেকৰে ঘৰতে থাকেই যিহেতু পিঠাগুড়ি, দৈ, এল'ভেৰা থাকেই প্ৰত্যেকৰে ঘৰতে, নাথাকিলেও এল'ভেৰা জেলটো ব্যৱহাৰ কৰিব পাৰিব। এইটো চাওক, কিন্তু আপোনালোকে ক্ৰীম বা একো বস্তু ইউজ নকৰিব লগোৱাৰ আগত, মুখখন ধুনীয়াকৈ ধুই ল'ব। মই কোনো ধৰণৰ ক্ৰীম ব্যৱহাৰ কৰা নাই। ধুনীয়াকৈ লগালেই হ'ল, খালি বস্তুটো ডিঙিটো লগাব পাৰিব। ডিঙিত কিছুমানৰ ক'লা ক'লা দাগ বহে যে, সেইখিনি কাৰণেও লগাব পাৰিব। খালি যিকোনো বস্তু লগালে অকল এদিন লগালে লাভ নহ'ব, কিন্তু দুদিনমান লগাব লাগিব। একেদিনাইনো ক'ত ৰিজাল্ট ওলাব, সেইটো কেতিয়াও সম্ভৱ নহয়। চকুৰ কাষলৈ নলগাব বেছি কোমল অংশটোত। মই লগাই থৈ দিম। এতিয়া মই লগাই লওঁ, তাৰপিছত আকৌ আহি আছোঁ আপোনালোকৰ ওচৰলৈ। এতিয়া এনেকৈ লগাই হৈ গ'ল, লগাই থৈ দিছোঁ। আপোনালোকে চাব পাৰে এয়া চকুৰ ছাইডকেইটাত মই লগোৱা নাই, আৰু এনেকৈ ডিঙিটো অলপ লগাই দিছোঁ যাতে ডিঙিটো অকণমান চিকচিকাই থাকে আঁতৰৰ পৰা। মুখখন বগা দেখি ডিঙিটো ক'লা দেখিলে বৰ বেয়া লাগে দেখিবলৈ আঁতৰৰ পৰা। আপোনালোকেও এইটো লগাওঁতে, ফেচ পেকটো লগাওঁতে ডিঙি চিঙিয়ে অলপ লগাই দিব। তললৈও লগাব পাৰে, আপোনালোকে মন কৰিলে হাতৰ দিয়াত লগাব পাৰে। এইবিলাকত কিছুমানৰ ক'লা ক'লা দাগ বহে, সেইবিলাকত লগাব পাৰে। কিন্তু আপোনালোকে অলপ দিন লগাব লাগিব। এদিন লগালে আপোনালোকে ৰিজাল্টটো নাপায়, সেইটো সঁচা কথা। অলপ দিন লগাব লাগিব, ভালকৈ ব্যৱহাৰ কৰি চাওক, আৰু মোক জনাব কেনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আগবঢ়ালে আপোনালোকে ভাল পায়। আৰু এইটো সকলো ধৰণৰ স্কিন টাইপ, সকলো ধৰণৰ স্কিনতে লগাব পাৰিব, ব্যৱহাৰ কৰিব পাৰিব। আৰু এইটো অকণমান আঠা আঠি হৈছে, যিহেতু এল'ভেৰা জেল দিয়া আছে, ইয়াত দৈ আছে, অকণমান চিপকি থকা নিচিনা হৈছে। বস্তুটো পটককৈ নুশুকায়, এইটো এনেকৈয়ে থাকিব। অলপ টাইম হ'ল মোৰ লগোৱা। এতিয়া মই এইটো অকণমান পানী লৈ পেলাই, হাতত অকণমান পানী লৈ ধুনীয়াকৈ ইয়াতে মাছাজ কৰিম। মাছাজ কৰোঁতে সদায় মনত ৰাখিব, স্কিনটো তলৰ পৰাহে ওপৰৰ ফালে টানিব, ওপৰৰ পৰা তললৈ নাটানিব, তেতিয়া আপোনাৰ স্কিনটো ওলমি যোৱাৰ চান্স থাকে। সেইকাৰণে সদায় তলৰ পৰা ওপৰৰ ফালে প্ৰেছাৰ দিব। এনেকৈ তলৰ পৰা ওপৰলৈ প্ৰেছাৰ দিব। এনেকৈ দুইটা হাতেৰে এনেকৈ ওপৰলৈ টানিব, এইপিনেৰেও এনেকৈ ওপৰলৈ টানিব। ধুনীয়াকৈ এইখিনি এনেকৈ মিক্স কৰিব। ধুনীয়াকৈ এনেকৈ মিক্স কৰি ল'ব এইখিনি। অলপ টাইম এনেকৈ মিক্স কৰি পেলাই মই এইটো ধুই পেলাই আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। মই মুখ ধুই আহি গ'লোঁ। আপোনালোকে দেখিছে ধুনীয়াকৈ মুখখন চাইন কৰি আছে, অকণমান বগা বগাও দেখিছোঁ নিজকে। মুখখন মুচি লওঁ এতিয়া মই ধুনীয়াকৈ গামোচা এখনেৰে। এই আপোনালোকে চাব পাৰিছে নিশ্চয়, ধুনীয়াকৈ নিজে ৰিজাল্টটো দেখিছে, লাইভ ৰিজাল্ট আপোনালোকে দেখিছে। মই প্ৰথমতে কৈছিলোঁ আপোনালোকক দেখুৱাম, সঁচাই ধুনীয়া হৈছে, স্কিনটো ভাল লাগিছে, আৰু কিবা এটা ভাল লাগিছে, মানে স্মুথ হৈছে স্কিনখন, আৰু অকণমান শ্বাইনিঙো কৰিছে। গতিকে আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো মোক জনাব। মইতো ভালেই পাইছোঁ নিজকে। আপোনালোকে কেনেকুৱা পাইছে জনাব, আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' মোৰ পৰা আশা কৰে মোক তলত কমেণ্ট ছেকশ্যনত জনাব। মই আপোনালোকে ভাল পোৱা ধৰণৰ ভিডিঅ'সমূহ আপলোড কৰিবলৈ চেষ্টা কৰিম। আৰু এইখিনি বস্তু আপোনালোকে ঘৰতে পাবই, আপোনালোকে নলগোৱাকৈ কিন্তু নাথাকিব। এবাৰ হ'লেও ব্যৱহাৰ কৰি চাব, তাৰপিছত মোক কমেণ্ট দিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।